কবিতাৰ শিৰোনাম অনুভৱী হিয়াত তুমি নামৰ বৰষুণ জাক। কলীয়া মেঘৰ আঁৰত লুকাই আকাশৰ নীলাবোৰে মোক জুমি চায়। বৰষুণৰ সৰু সৰু টোপালবোৰে মোক তুমি অহাৰ বাতৰি দি যায়। নীলিমাৰ হাতোৰঙী ৰামধেনু অনুভৱী হিয়াত চিলমিল জোনাক। ধুঁৱৰীৰ নিয়ৰত ভিজা শুভ্ৰ শেৱালিৰ সুবাস। এইবোৰৰ মাজতো বিচাৰি ফুৰোঁ মই তোমাক। বাৰিষাৰ বৰষুণ জাক মোৰ বৰ প্ৰিয়, য'ত হয়তো বিচাৰি পাওঁ তোমাৰ অস্তিত্ব। এদিন তুমিতো কৈছিলা কবিতা লিখা, বাৰিষাৰ বৰষুণ, সন্ধিয়াৰ স্নিগ্ধ জোনাক আৰু শৰতৰ শেৱালিৰ সুবাস। লিখিলোঁ জানা, তুমি এবাৰ আহি পঢ়ি চোৱা মোৰ হৃদয়ৰ কবিতা। সোঁৱৰণিৰ দলিচা পাৰি স্মৃতিৰ আৱেগ সানি, যদিও ৰাখিছোঁ তোমাক হৃদয়ত জীপাল কৰি, তথাপি আধৰুৱা মই। ডায়েৰীৰ পৃষ্ঠাত সজীৱ হৈ আছে আজি তুমি বিহীন প্ৰতিটো ৰাতি। ধন্যবাদ।